যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিবা। এতিয়া আমি অসম চৰকাৰৰ ষষ্ঠ শ্ৰেণীৰ গণিত কিতাপখনৰ পেজ নম্বৰ 24ত থকা 19 নম্বৰ কুৱেশ্যনটো আমি আলোচনা কৰিম। কি দিয়া আছে চোৱা, এক্সপ্ৰেছ দ্য ছাম ইন ইণ্ডিয়ান ছিষ্টেম অফ নিউমাৰেশ্যন। তাৰমানে কি কৈছে, আমাক ভাৰতীয় পদ্ধতিক যোগফল আমাক প্ৰকাশ কৰিব দিছে। এক নম্বৰটো কি আছে চোৱা, 7296,325 প্লাছ 4173,243 প্লাছ 45639। এইটোক আমাক কি কৰিব দিছে, ভাৰতীয় পদ্ধতিত আমাক যোগফল উলিয়াব দিছে। এক নম্বৰটো আমি কৰি চাওঁ। এতিয়া চোৱা, যিহেতু আমাক ইণ্ডিয়ান ছিষ্টেমত কৰিব দিছে, মানে ভাৰতীয় পদ্ধতিত কৰিব দিছে, আমি কি কৰিম, প্ৰথমে আমি ব্ৰেকেটৰ ভিতৰত থকা সংখ্যাখিনিৰ আমি যোগফল উলিয়াই ল'ম। চোৱা কিমান পাওঁ, ইয়াতে আছে আমাৰ 72,96,325 আৰু 41,73,243। এই দুটা প্ৰথমে আমি যোগ কৰি চাওঁ কি পাওঁ। ঠিক আছে, এটা ছাইডত যোগ কৰোঁ, 7296,325। ইয়াতে আছে 4173,243। এতিয়া চোৱা যোগ কৰিলে কি পাম, 5ৰ লগত 3 যোগ কৰিলে কি হ'ব, 8। 4 2 কিমান, 6। 3 2 কিমান, 5। 6 3 9। 9 7 16, 16 6 হাতে যাব আমাৰ কিমান, 1। 2 1 3 হাতে যোৱা একটো যোগ কৰিলে 4। 7 4 কিমান, 11। আমি কি পালোঁ, এইখিনি যোগ কৰি পালোঁ 1 1 4 6 9 5 6 8। ঠিক আছে, এই দুটাৰ যোগফল আমি পালোঁ এইখিনি। এতিয়া ইয়াৰ লগত আমি কি যোগ কৰিম, 4 5 6 3 9 আমি যোগ কৰিম। চোৱা এই যোগফলটোৰ লগত এইখিনি যোগ কৰি চাওঁ কি পাম, কি আছে, 9 3 6 5 4। 9 8 কিমান হ'ব, 17। 17ৰ 7 হাতে যাব 1। 6 3 9 7ৰ একটো যোগ কৰিলে 10। 10ৰ 0 হাতে গ'ল আমাৰ আকৌ 1। 6 5 11 হাতে যোৱা একটো যোগ কৰিলে 12। 12ৰ 2 হাতে কিমান, 1। 9 5 14 হাতে যোৱা একটো যোগ কৰিলে 15ৰ 5 হাতে গ'ল আমাৰ আকৌ 1। 6 4 10 হাতে যোৱা একটো যোগ কৰিলে 11। 11ৰ 1 হাতে গ'ল আমাৰ আকৌ 1। 4 আৰু হাতে যোৱা একটো যোগ কৰিলে 5, ইয়াতে থাকিল 1 আৰু 1। আমি কিমান পালোঁ, 11515207 পালোঁ আমি এনচাৰটো। 11515207। এতিয়া বি নাম্বাৰটো আছে, বি নাম্বাৰটো আমি উলিয়াই চাওঁ। কি আছে, 72,81,639 যোগ 548 যোগ 42,51,408। এইটোকো আমাক কি কৰিব দিছে, ইণ্ডিয়ান ছিষ্টেম ব্যৱহাৰ কৰিব দিছে, ভাৰতীয় পদ্ধতিত। আমি এই নাম্বাৰটোৰ নিচিনাকৈ একেধৰণে কৰি চাম। ঠিক আছে, এতিয়া চোৱা ইয়াতো আমি ভাৰতীয় পদ্ধতি ব্যৱহাৰ কৰিব লাগিব, গতিকে ব্ৰেকেটৰ ভিতৰত থকা সংখ্যা দুটা আমি আগতে কি কৰি লওঁ, যোগ কৰি লওঁ। কিমান পাম চোৱা যোগফল, আমি 72,81,639 যোগ কিমান আছে, 5685। মোৰ পাততে ভুল হৈ গ'ল, কি আছিল, 72,81,639। ইয়াতে আছিল 845865। এই দুটা আমি যোগ কৰি চাওঁ কিমান পাওঁ। 9 8 কিমান, 17। 17ৰ 7 হাতে গ'ল আমাৰ 1। 4 3 কিমান, 7 হাতে যোৱা একটো যোগ কৰিলে 8।
6 5 11 11 1 হাতে গ'ল 1 8 9 হাতে যোৱা একটো যোগ কৰিলে 10ৰ 0 হাতে আমাৰ আকৌ গ'ল 1 8 6 কিমান 14 হাতৰ একটো যোগ কৰিলে কিমান 15 15ৰ 5 হাতে গ'ল 1 5 6 7 হাতে যোৱা একটো যোগ কৰিলে 8 আৰু এইফালে থাকিলে আমাৰ 7 কিমান পালো আমি 7 8 5 0 1 8 7 এই দুটাৰ যোগফল আমি এইখিনি পালো যোগ কিমান আছে ইয়াতে এতিয়া 4 2 5 1 4 0 8 এই দুটা আমি যোগ কৰি চাও এতিয়া 8 0 4 1 5 2 4 যোগ কৰিলে কিমান পাম 8 8 হাতে কিমান হ'ব 15 15ৰ 5 হাতে গ'ল আমাৰ 1 8 আৰু হাতে যোৱা একটো যোগ কৰিলে 9 4 1 5 ইয়াতে 1 হ'ব 5 5 10ৰ 0 হাতে গ'ল 1 8 2 10 হাতে যোৱা 1 যোগ কৰিলে 11ৰ 1 হাতে গ'ল আমাৰ 1 7 4 11 হাতে যোৱা একটো যোগ কৰিলে 12 তো কিমান পালো আমি দুটা যোগ কৰি আমি কিমান পাও 1 2 1 0 1 5 9 5 ঠিক আছে 1 2 1 0 1 5 9 5 এইটো হল আমাৰ এনসার সি নম্বৰটো তোমালোকে কৰিবা একে ধৰণে হয় তিনিটা সংখ্যা যোগ কৰি দিবা কিমান পোৱা ঠিক আছে 20 নম্বৰটো চাও কি দিয়া আছে এক্সপ্ৰেছ দা প্ৰডাক্ট ইন ইণ্ডিয়ান সিস্টেম অফ নিউমাৰেশন ইয়াতে কি কৈছে আমাক ভাৰতীয় পদ্ধতি ব্যৱহাৰ কৰি পূৰণফল উলিয়াব দিছে প্ৰডাক্ট ইন ইণ্ডিয়ান সিস্টেম বুলি কৈছে এতিয়া চোৱা এক নম্বৰটো চাও আমি কি আছে 6250 পূৰণ 625 6250 into 625 এইটো আমি পূৰণ কৰি চাও এইটো আমাক কি কৈছে ভাৰতীয় পদ্ধতিত আমাক পূৰণফল উলিয়াব দিছে তো আমি চোৱা আমি সাধাৰণতে পূৰণ যেনেকৈ কৰো সেইটোই আমাৰ কি ভাৰতীয় পদ্ধতি চোৱা কি আছে 6250 into 625 পূৰণ কৰি চাও 5 0 0 5 5 25ৰ 5 হাতে গ'ল আমাৰ কিমান 2 5 2 10 হাতে যোৱা 2 যোগ কৰিলে 12 12ৰ 2 হাতে গ'ল আমাৰ আকৌ কি 1 6 5 30 হাতে যোৱা একটো যদি যোগ কৰা তেতিয়া হলে কি হ'ব 31 ঠিক আছে এবাৰ আকৌ কি কৰিম এই দুইটোৰে গুটেইখিনিকে এবাৰ পূৰণ কৰি চাও নেক্সট লাইনটোত 2 0 গুণ 0 শূন্যটো আমি ইয়াতে নাপাতো চোৱা পূৰণফলৰ ক্ষেত্ৰত আমি কি কৰো এটা ঘাই আমি এৰি এৰি যাও যিমানে আমি এটা এটা লাইন লিখি যাম হিমানে আমি এটা এটা ঘাই আমি এৰি এৰি যাম ইয়াতে লিখো ইয়াৰ পৰা লিখিম ঠিক আছে 2 0 গুণ 0 2 5 গুণ 10 10ৰ ইয়াতে কি বহিব 0 বহিব হাতে যাব 1 2 2 গুণ 4 এই হাতে যোৱা একটো যোগ হৈ কি হ'ব 4 1 5 হ'ব 2 6 গুণ 12 12 হল এতিয়া আকৌ 6 ৰে গুটেইকিটা সংখ্যাকে এবাৰ পূৰণ কৰি চাও 6 0 গুণ 0 এতিয়া শূন্যটো আমি সো নেক্সট লাইন 2 নম্বৰ লাইনটোত আমি ইয়াৰ পৰা পাতিছিলো 3 নম্বৰ লাইনটোত আমি কি কৰিম এই ঘাইটো আমি এৰি দিম দি আমি ইয়াৰ পৰা লিখিম ঠিক আছে মই কৈছোৱে যে আমি এটা এটা ঘাই আমি এৰি এৰি যাম 6 0 গুণ 0 6 5 গুণ 30 30ৰ কি হ'ব ইয়াতে বহিব আমাৰ শূন্যটো সো এইটো হল আমাৰ 30 এই শূন্যটো ইয়াতে বহিল তিনিটো আমাৰ কি হল হাতে গ'ল 6 2 গুণ 12 12ৰ লগত 3 যোগ কৰিলে কি হ'ব 15 15ৰ আকৌ 5 বহিব একটো আমাৰ হাতে যাব 6 6 গুণ 37 37ৰ লগত একটো যোগ কৰা 37 এতিয়া এই গুটেইখিনি আমি কি কৰি দিম যোগ কৰি দিম ইয়াতে 0 আছে 0 বহিল 5ৰ লগত 0 যোগ কৰিলে কি পাম 5 পাম 2ৰ লগত 0 যোগ কৰিলে আমি 2 পাম 1 1 5 6 আৰু 0 কি হ'ব 6 হ'ব
তিনি 3 2 5 5 5 কিমান 10 10ৰ আমাৰ আকৌ 0 হ'ল হাতে গ'ল আমাৰ 1 7 8 হাতে যোৱা একটো যোগ কৰিলে 9 আৰু ইয়াতে আছে 3 তোমাৰ কি হ'ল 3906250 এইটো পালো আমি কি পূৰণফল এতিয়া 2 নম্বৰটো চোৱা কি আছে 40003 into 203 তিনিৰ লগত 203 আমাক ভাৰতীয় পদ্ধতিত পূৰণ কৰিব দিছে তে 2 নম্বৰটো আমি কৰি চাও এতিয়া চোৱা আমি এই দুটা পূৰণ কৰি চাও 40003 into কিমান আছে 203 এতিয়া চোৱা তিনিৰে আমি গোটেই কেইটা সংখ্যাকে আমি প্ৰথমে পূৰণ কৰি চাম 3 3 গুণ 9 3 0 গুণ কি হ'ব 0 চোৱা তলে তলে পাতিবা 3ৰে আমি 0টোক পূৰণ কৰিছো এই 0ৰ তলে তলে আমি পাতিম যেটো আমি পূৰণ ফল পাওঁ 0 আকৌ 3 0 গুণ 0 3 0 গুণ 0 3 4 গুণ কিমান 12 ঠিক আছে এতিয়া কই 0ৰে গোটেই কেইটা সংখ্যাকে আমি পূৰণ কৰিম এটা আমি জানোৱে যে 0ৰে যি সংখ্যাকে আমি পূৰণ নকৰো কিয় পূৰণ ফলত সদায় আমি কি পাও 0 পাও 0ৰে যদি 3ক পূৰণ কৰো কি পাম 0 পাম আৰু 2 নম্বৰ লাইনটো লিখোতে আমি কি কৰিম এই এটা ঘাই আমি এৰি যাম ইয়াতে লিখিম 0 ইয়াতে গোটেই কেইটা আমাৰ 0 হ'ব এতিয়া আকৌ 2ৰে গোটেই কেইটা সংখ্যাকে এবাৰ আমি পূৰণ কৰি চাম এতিয়া চোৱা 3 নম্বৰ লাইনটো লিখোতে আমি এইবাৰ এই ঘাইটো এৰি দিম ইয়াৰ পৰা লিখিম ঠিক আছে 2 3 গুণ 6 হ'ল 2 0 গুণ 0 2 0 গুণ 0 2 0 গুণ 0 2 4 গুণ 8 এতিয়া গোটেই কেইটা যোগ কৰি দিয়া ইয়াতে 9 আছে 9 হ'ব 0 আছে ইয়াতে 0 হ'ল ইয়াতে 6 আছে 6 হ'ব ইয়াতে 0 আছে 0 হ'ব ইয়াতে আছে 2 গতিকে ইয়াত হ'ব 2 ইয়াতে হ'ব 1 আৰু ইয়াতে হ'ব 8 কিমান পালো 812069 এটোৱে হ'ব আমাৰ এনসাৰ এতিয়া 3 নম্বৰটো তোমালোকে কৰিবা মই জেনেকৈ কৰি দিলো ঠিক তেনেদৰে মই 4 নম্বৰটো কৰি দিছো কি আছে চোৱা 48062 into 243 এইটো আমি কৰি চাও এতিয়া চোৱা এই দুটা আমি পূৰণ কৰি চাও 48062 into কিমান 243 443 এতিয়া চোৱা 3ৰে আমি গোটেই কেইটা সংখ্যাকে এবাৰ আমি পূৰণ কৰি চাম 3 দুগুণ 6 6 3 গুণ কিমান 18 18ৰ কি হ'ব চোৱা 6 3 গুণ 18 18ৰ এই যেটো 8 আছে এই 8টো হে ইয়াত বহিব একটো আমাৰ কি হ'ল হাতে যাব 3 0 0 0ৰ লগত এই একটো যোগ কৰিলে কি হৈ যাব 1 হৈ যাব 3 8 গুণ কিমান 24 8 3 24 24ৰ 4 হাতে যাব আমাৰ কি 2 3 4 গুণ 12 12ৰ লগত হাতে যোৱা 2টো যোগ কৰিলে কি হ'ব 14 ঠিক আছে এইখিনি লৈকে তাৰ পিছত এতিয়া আছে 4 4ৰে আকৌ আমি গোটেই কেইটা সংখ্যাকে এবাৰ পূৰণ কৰিম 4 দুগুণ কি 8 এই ঘাইটোত আমি নিলিখো এই ঘাইটো এৰি দিম ইয়াতে লিখিম 8 6 4 গুণ কিমান 24 24ৰ 4 হাতে যাব কিমান 2 4 0 0 হাতে যোৱা 2টো যোগ কৰিলে হ'ব 2 8 4 গুণ 32 32ৰ 2 হাতে যাব 3 4 4 গুণ 16 হাতে যোৱা 3 যোগ কৰিলে কি হ'ব 19 এবাৰ আকৌ এই 2 সংখ্যাটোৰে আমি গোটেই কেইটা সংখ্যাকে কি কৰিম পূৰণ কৰিম এবাৰ 2 দুগুণ 4 এবাৰ আমি এই ঘাইটো এৰি দিম ইয়াৰ পৰা লিখিম 4 2 6 গুণ 12 12ৰ 2 হাতে গ'ল আমাৰ 1 2 0 0 হাতে যোৱা একটো যোগ কৰিলে কি হ'ব 1 হ'ব
2 8 গুণ 16 16 6 হাতে গ'ল আমাৰ 1 4 দুগুণ 8 হাতে যোৱা 1টো যোগ কৰিলে 9 এতিয়া গোটেইকেইটা সংখ্যা আমি যোগ কৰি চাওঁ কি হয় ইয়াতে 6 আছে 8 8 কি হ'ব 16 16 6 হাতে গ'ল আমাৰ 1 4 4 8 1টো আছে 9 আৰু এই 1টো যোগ কৰিলে 10 হ'ল 10ৰ 0 হাতে গ'ল আমাৰ আকৌ 1 4 2 6 6 2 8 হাতে যোৱা 1টো যোগ কৰিলে 9 4 2 6 7 9 1 10 10 6 16 16 6 হাতে গ'ল আমাৰ 1 9 10 1টো যোগ কৰিলে 11 তো আমি কি পালো পূৰণফলটো 11679066